Hello friends, আজি মই আপোনালোকৰ ওচৰলৈ চিকেনৰ এটা ৰেচিপি লৈ আহিছো। চিকেনৰ হবাতকৈ পপুলাৰ ৰেচিপি বাটাৰ চিকেন কাৰী ৰেষ্টুৰেণ্ট ষ্টাইলত কেনেকৈ ঘৰতে বনাব পাৰি আহকচোন চাও। এই ৰেচিপিটোৰ বাবে মোক বহুতো ভিউৱাৰ্ছে ৰিকুৱেষ্ট কৰিছিল, তাৰ বাবে মই এই ৰেচিপিটো বনাইছো। তেন্তে আহক চাও বাটাৰ চিকেন বনাবৰ কাৰণে আমাক ঘৰতে কি লাগিব। ইয়াৰ বাবে মই বনলেছ চিকেন 300 গ্ৰাম লৈ লৈছো, ভালদৰে ধুই সাফা কৰি লৈছো। এনেকুৱা কোনো কথা নাই যে ইয়াতে বনলেছ চিকেনে ল'ব লাগিব, আপুনি নললে কোনো কথা নাই। দুটা ডাঙৰ পিয়াজ ডাঙৰকৈ কাটি লৈছো আৰু তিনিটা ডাঙৰ বিলাহী ডাঙৰকৈ কাটি লৈছো, কাৰণ আমি এইখিনিত পেষ্ট বনাই লম যেহেতু, গতিকে সৰুকৈ কাটি লোৱাৰ কোনো কথা নাই। কাজু লৈছো 10 পৰা 12টাৰ ভিতৰত, আদা নহৰু 2 চামুচ মান লৈ লৈছো, গোটা কৰি লৈছো। দালচিনি লৈছো অকনমান, এটা শুকান জলকীয়া লৈ লৈছো আৰু কসুৰি মিঠি 2 চামুচ ইয়াতে লৈ লৈছো। মছলাৰ ভিতৰত মই কাশ্মীৰী ৰেড চিলি পাউডাৰ আধা চামুচ, জিৰা গুড়ি 1 চামুচ, আদা নহৰুৰ পেষ্ট 1 চামুচ সৰু চামুচেৰে, ভিনেগাৰ সৰু চামুচেৰে 2 চামুচ, ইয়াৰ সলনি আপুনি নেমুৰ ৰস ল'ব পাৰে। চেনি লৈছো আধা চামুচ, গৰম মছলা আধা চামুচ, টমেটো কেচাপ 2 চামুচ আৰু সৰিয়হৰ তেল লৈছো ইয়াতে 2 চামুচ। ইয়াৰে পিছতে নিমখ আপুনি সোৱাদ অনুসৰি ল'ব আৰু হালধিৰ গুড়ি সৰু চামুচেৰে 2 চামুচ লৈছো। বাটাৰটো মই ইয়াতে 40 গ্ৰাম লৈ লৈছো, বাটাৰটো আপুনি অকনমান বেছিকৈ ল'ব পাৰে, কোনো কথা নাই। ফ্ৰেছ ক্ৰীম লৈছো সৰু চামুচেৰে 3-4 চামুচ। প্ৰথমতে আমি চিকেনখিনি মেৰিনেট কৰি ল'ম। তাৰ বাবে চিকেনখিনিত মই আদা নহৰু যিখিনি পেষ্ট ৰাখিছিলো পেষ্টখিনি দিছো, জিৰা গুড়িখিনি একেলগতে গৰম মছলাৰ গুড়ি, ইয়াৰ পিছত হালধিৰ গুড়ি 1 চামুচ, নিমখ 1 চামুচ, কাশ্মীৰী ৰেড চিলি পাউডাৰ ইয়াতে গোটেইখিনি দি দিছো, ভিনেগাৰ সৰু চামুচেৰে 2 চামুচ আৰু সৰিয়হৰ তেল 2 চামুচ। এই গোটেইখিনি বস্তু ভালদৰে হাতেৰে মিক্স কৰি ল'ব। আপুনি যেতিয়া চিকেনখিনি মেৰিনেট কৰিব বাটাৰ চিকেন বনোৱাৰ কাৰণে, তেতিয়া দৈৰেও মেৰিনেট কৰিব পাৰে, কিন্তু দৈৰে মেৰিনেট কৰিলে টাইম অলপ বেছি লাগে। 1 ঘণ্টামান আপুনি মেৰিনেট কৰি থৈ দিব লাগে আৰু দৈটো একেবাৰে গোটা দৈ হ'ব লাগিব আধা কাপ মান। যেহেতু মোৰ হাতত টাইম নাছিলে, গতিকে মই ইয়াতে ভিনেগাৰেৰে মেৰিনেট কৰিছো। ভিনেগাৰ বা নেমু ৰসেৰে মেৰিনেট কৰিলে 10-15 মিনিট ফ্ৰিজত থৈ দিলে হৈ যায়। এতিয়া মই এইখিনি 15 মিনিটৰ কাৰণে ফ্ৰিজত ৰাখি দিম। যদি আপুনি দৈৰে মেৰিনেট কৰে 1 ঘণ্টাৰ কাৰণে ভিনেগাৰৰ সলনি দৈ দি গোটেই মছলাখিনি দি মেৰিনেট কৰি থৈ দিব। প্ৰথমতে মই কেৰাহীটো গেছৰ ওপৰত দি মিডিয়াম ফ্লেমত বাটাৰ 3 চামুচ দি দিছো। বাটাৰখিনি অকনমান গৰম হোৱাৰ পিছতে গেছৰ ফ্লেমটো লো ৰাখিছো। তাৰ পিছত কাজু যিখিনি আমি গোটাকৈ কাটি লৈছিলো, আদা নহৰু পিয়াজ এই গোটেইখিনি দি লৈছো। অকনমান লৰাই কেইছেকেণ্ডমান পিছতে ইয়াতে বিলাহীখিনিও একেলগতে দি লৈছো। বিলাহীখিনি দিয়াৰ পিছতে পুনৰ অকনমান লৰাই ইয়াতে যি বাকি ৰৈ গৈছিলে 1 চামুচ হালধি আৰু 1 চামুচ নিমখ সেইখিনিও দি ল'ব আৰু একেলগতে আপুনি দালচিনি আৰু শুকান জলকীয়াটো দি দিব। এই গোটেইখিনি বস্তু এবাৰ ভালদৰে মিক্স কৰি ল'ব কেইছেকেণ্ডমানৰ কাৰণে। তাৰ পিছত ইয়াতে 1 কাপ পানী এড কৰি দিব। ঠাণ্ডা পানীখিনি দিয়াৰ পিছতে আপুনি ঢাকনি দি এইখিনি লো টু মিডিয়াম ফ্লেমত 6 পৰা 7 মিনিট সময় ৰাখি দিব। মাজতে এবাৰ চেক কৰি ল'ব, যদি পানীখিনি অকনমান বেছিকৈ কমি গৈছে তেতিয়াহ'লে আপুনি কম টাইম ৰাখিলেও কোনো কথা নাই। মই ঢাকনিখন দি দিছো আৰু 7 মিনিটৰ কাৰণে ৰাখি দিছো। 6-7 মিনিটমান পিছত এইখিনি কেৰাহীৰ পৰা বাটি এটাত উলিয়াই ল'ব আৰু ঠাণ্ডা হোৱাৰ পিছত এইখিনিৰ পেষ্ট বনাই ল'ব। চিকেনখিনি মেৰিনেট কৰি লোৱা 15 মিনিট হৈ গ'ল। এতিয়া মই পুনৰ সেই একেখন কেৰাহীতে পুনৰ 2-3 চামুচ বাটাৰ দি দিছো আৰু বাটাৰখিনি অকনমান বিয়পি যোৱাৰ পিছতে গেছৰ ফ্লেমটো লো ৰাখি গোটেই চিকেনখিনি সাৱধানে এপিচকৈ ইয়াতে দি দিছো। গোটেইখিনি চিকেনে ইয়াতে দি দিব আৰু লো ফ্লেমত এই চিকেনখিনি আমি 10 মিনিটমানৰ কাৰণে, যাতে চিকেনখিনিৰ এটা ছাইড ভালদৰে সিজি উঠে তাৰে কাৰণে ঢাকনি দি ৰাখি দিম। মাজতে এবাৰ চেক কৰি ল'ব। 10 মিনিটমান পিছত মই ঢাকনিখন গুচাই দিছো। এতিয়া পুনৰ আনটো ছাইডো উলুটাই দি দিছো আৰু গোটেই চিকেন পিচ কেইটা উলুটাই এনেকুৱা ধৰণে 7-8 মিনিট সময়ৰ কাৰণে আনটো ছাইডো ৰাখি দিব। মাজতে আপুনি এবাৰ চেক কৰি ল'ব, যদি একেবাৰে পানীখিনি নোহোৱা হৈ গৈছে ভালদৰে সিজি গৈছে তেতিয়াহ'লে
কম টাইমতো হৈ যাব গ্ৰেভিৰ কাৰণে যিখিনি ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিছিলোঁ সেই গোটেইখিনিৰ পৰা এতিয়া একেবাৰে মিহিকৈ ভালদৰে পেষ্ট বনাই ল'ব চিকেনখিনি ধুনীয়াকৈ ফ্ৰাই হৈ গৈছে ৰঙচুৱা পৰিছে আৰু লগতে একেবাৰে ভালদৰে সিজিও গৈছে এতিয়া মই এইখিনি কেৰাহীৰ পৰা প্লেট এখনত বা বাটি এটাত উলিয়াই ল'ম পুনৰ সেই একেখন কেৰাহীতে যদি বিচাৰে আপুনি বাটাৰ দি দিব পাৰে অকণমান মই যিখিনি গ্ৰেভিৰ কাৰণে পেষ্ট বনাই ল'লোঁ সেই গোটেইখিনি দি দিছোঁ ভালদৰে মিক্স কৰি লৈছোঁ আৰু এতিয়া ইয়াতে ঠাণ্ডা পানী আধা কাপৰ পৰা 1 কাপৰ ভিতৰত এড কৰি দিব গেছৰ ফ্লেমটো মিডিয়াম ৰাখিব যেতিয়া এইখিনি কেইছেকেণ্ডমানৰ পিছত উতলি উঠিব তেতিয়া ইয়াতে চেনি আধা চামুচ আৰু টমেটো কেচাপখিনি এড কৰি দিব পুনৰ এইখিনি ভালদৰে এবাৰ মিক্স কৰি ল'ব আৰু মিক্স কৰি ইয়াতে ক্ৰীমখিনি দি দিব 2-3 চামুচ ইয়াতে ক্ৰীম এড কৰি দিছোঁ ক্ৰীমখিনি দিয়াৰ পিছতো এবাৰ পুনৰ মিক্স কৰি ল'ব আৰু এতিয়া গেছৰ ফ্লেমটো লো ৰাখি যিখিনি চিকেন প্ৰথমতে আমি ফ্ৰাই কৰি লৈছিলোঁ সেই চিকেনখিনি দি দিম চিকেনখিনি দিয়াৰ পিছত ভালদৰে গ্ৰেভিখিনিৰ লগত মিক্স কৰি ল'ব আৰু যেতিয়া এই গোটেইখিনি ভালদৰে মিক্স হৈ পৰিব তাৰ পিছতে আপুনি ঢাকনিখন দি লো ফ্লেমত 2 মিনিটৰ কাৰণে ৰাখি দিব 2 মিনিট পিছত মই ঢাকনিখন গুচাই লৈছোঁ এতিয়া কচুৰি মিঠিখিনি গৰম কৰি হাতৰ তলিত মুহাৰি লৈ ইয়াতে দি দিছোঁ কেইছেকেণ্ডমান পিছতে আপুনি গেছটো অফ কৰি দিব পাৰে আৰু ঠাণ্ডা হোৱাৰ পিছত যেতিয়া আপুনি সাৰ্ভ কৰিব তেতিয়া গাৰ্নিচিঙৰ টাইমত অকণমান ক্ৰীম আৰু বাটাৰ আপুনি ওপৰত দি দিব পাৰে বহুতে টেষ্টি হয় এই ৰেচিপিটো আমি প্ৰায়ে চিকেন খাওঁ ঘৰত বনাওঁ কিন্তু আপোনালোকে হয়তো এটা প্ৰচেছতে বনায় এনেকুৱা ধৰণে বাটাৰ চিকেনটো এবাৰ বনাই চাবচোন আৰু কেতিয়াবা আপুনি আলহী আহিলেও বনাই দিবচোন যদি মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ নিশ্চয় কৰিব আৰু আগতে কোৱাৰ ধৰণে যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ চেনেলটোক সাবস্ক্ৰাইব কৰিব লগতে যিটো বেল আইকন আছে সেইটো এবাৰ ক্লিক কৰিব এতিয়ালৈকে আহিছোঁ ধন্যবাদ